নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আজি আমাৰ গাঁৱৰ সেউজীয়াবোৰৰ মাজেদি গৈ আছোঁ এডোখৰ বিশেষ ঠাইলৈ আৰু আপোনালোকক লগত লৈ যাম কাৰণ বিশেষ বুলি এইকাৰণে কৈছোঁ আপোনালোকে ফাৰ্ম হাউচৰ নাম শুনিছে আৰু ফাৰ্ম হাউচ বুলি ক'লে আপোনালোকৰ মনত যিটো ধাৰণা আহে আপোনালোকে যিবোৰ ফাৰ্ম হাউচ দেখি থাকে ডাঙৰ ডাঙৰ ঘৰ ধুনীয়া ধুনীয়া ঘৰ সেউজীয়াবোৰৰ মাজত কিন্তু আচলতে আমাৰ এইটো গাঁৱলীয়া ফাৰ্ম হাউচ দেখিছে নহয় খুব সুন্দৰ পৰিৱেশৰ মাজত থকা এটা সৰু জুপুৰি ঘৰ আৰু এইটোৱেই হৈছে আমাৰ গাঁৱৰে মোৰ ভাতৃ প্ৰতিম এজন দাদাৰ এইটো ফাৰ্ম হাউচ আৰু এই ফাৰ্ম হাউচলৈ আহিছোঁ আজি বিশেষ এটা কাৰণত আপোনালোকক দেখাম অকণমান ভিডিঅ'টো প্ৰথমতে আপোনালোকে পৰিৱেশটো চাওক এবাৰ চাৰিওফালে একদম গছ বনে ভৰপূৰ হৈ আছে আৰু ইয়াত আচলতে বৰ বেছি গৰমৰ অনুভৱ নহয় গৰম হ'লেও কাষতে লাগি থকা বাঁহ গছে আৰু চুম গছে খুব সুন্দৰকৈ ছাঁ দি থাকে খুব সুন্দৰকৈ বতাহ আহি থাকে আৰু ইয়াৰ পৰিৱেশটো সঁচাকৈ বহুত বেছি মনোমোহা আচলতে যিসকলে প্ৰাকৃতিক পৰিৱেশ ভাল পায় তেওঁলোকে বৰ ভাল পাব আৰু এইফালে দেখিছে নহয় বুট তিয়াই থৈ দিছিলে মানে যিহেতু ইয়ালৈ আহিছোঁ যেতিয়া কিবা এটাটো খাব লাগিব আমি গতিকে এই বুটৰ ছালাডখিনি ৰেডি হোৱাৰ লগে লগে তাৰপাছত আমি খোৱাৰ পৰ্বলৈ যাম ফাৰ্ষ্ট টাইম দাদাজনে খুব সুন্দৰকৈ চালাডখিনি বনাই আছে আৰু এই পৰিৱেশটোত আহি পেলাই মোৰ মনটো বহুত বেছি ভাল লাগিছিল আজি একদম ধুনীয়া এডোখৰ ঠাইত আছোঁ দেখিছে আপোনালোকৰ পৰিৱেশটো জংঘলৰ নিচিনা লাগে কিন্তু জংঘল নহয় এখন ফাৰ্ম হাউচ হয় এইটো পাছফালে দেখিছে ধনডুকাই ধুনীয়াকৈ চালাড বনাই আছে আমি বেলেগ বিশেষ বেলেগ বস্তু নাখাওঁ চাইমত খাম অলপ অলপ সেইটো মাজে সময়ে আমি খাই থাকোঁ দেখিয়ে থাকে গতিকে আজি চাইমত অলপ ই এৰেঞ্জ কৰিছে আমাৰ কাৰণে স্পেচিয়েলি আৰু স্পেচিয়েলি এইটো চালাড বনাই আছে সদ্যহতে আমি এতিয়া আৰু কেইটামান ল'ৰা আহিবলৈ আছে খুব ভাল পৰিৱেশ এটা মাজত আছোঁ একদম ঠাণ্ডা গৰম অনুভৱেই নহয় বঢ়িয়া ভিডিঅ'টো এফালেকে চাই থাকিব আৰু এইফালে এই আছে চালাড বনাবলৈ এইফালে ধনিয়া গোটাই আছে মান ধনিয়া চুৰ আচলতে উদযাপন কৰিব জানিলে জীৱনৰ প্ৰতিটো পল সুন্দৰ হৈ পৰে নোপোৱাখিনিৰ পাছত দৌৰিবলৈ এৰি দিছোঁ আজিকালি যিখিনি আছে তাকে লৈ সুখী হ'বলৈ চেষ্টা কৰিছোঁ সঁচা অৰ্থত ক'বলৈ গ'লে জীৱনটো বাৰুকৈ উদযাপন কৰিছোঁ মই সঁচাকৈ মনে বিচৰা ধৰণে সুখী হ'বলৈ চেষ্টা কৰিছোঁ আপোনালোকে যদি মোক কৈ থাকে সুখী হোৱা ভালে থকা জীৱনটোক নতুনকৈ সজাবলৈ চেষ্টা কৰা হয় মই জীৱনটো খুব সুন্দৰকৈ সজাবলৈ চেষ্টা কৰিছোঁ মনে বিচৰা সকলো ধৰণৰ কাম কৰি গৈ আছোঁ সঁচা অৰ্থত ক'বলৈ গ'লে জীৱনটোত সুখী হ'ব পাৰিছোঁ এতিয়া জীৱনটো সুন্দৰকৈ সজাই তুলিব পাৰিছোঁ কিন্তু আমাৰ ভুল এটাই আমি কাৰোবাৰ মুখত অকণমান হাঁহি বিৰুঙোৱাৰ স্বাৰ্থত যেতিয়া আমি নিজক সলনি কৰোঁ নিজৰ ভাল লগা বেয়া লগা সকলো পাহৰি যাওঁ তাৰ পাছতো আমি নিজে সুখী হৈ থাকিব নোৱাৰোঁ তাৰ পাছতো আমি আনক সুখী কৰিব নোৱাৰোঁ গতিকে কাৰোবাক সুখী কৰা কাৰোবাক ভাল লগোৱা এইবোৰ আজিৰ পৰা বাদ দিয়ক নিজক লৈ পেলাই সুখী হ'বলৈ চেষ্টা কৰক আৰু যে এই গেলামটোত দেখিছে এয়া হ'ল চাই আপোং যিটো আমি মাজে সময়ে অলপ চলপ খাই থাকোঁ আৰু আজিও আমি সকলোৱে মিলি পেলাই খাবলৈ অকণমান আনিছোঁ আৰু কেইজনমান ভাইটি আহিবলগীয়া আছে আহি পোৱাৰ লগে লগে আমি সকলোৱে অলপ অলপ খাম ভাল লাগিব খুব এটা সুন্দৰ পৰিৱেশৰ মাজত আজি আবেলিটো পাৰ কৰিলোঁ আৰু মাজে মাজে আমাৰ আড্ডাও চলি থাকিল বাৰু যিয়ে কি নহওক এতিয়া গৈ পেলাই আকৌ কামত ধৰিব লাগিব একো নাই তথাপিতো নিজৰ মন মগজু খুব ধুনীয়াকৈ ৰিলেক্স হৈ গ'ল আজি ভিডিঅ'টো চাই কেনে পালে জনাব সকলো ভালে থাকক তাকে কামনা কৰিছোঁ